বিয়ার কথা যে আপনি চিন্তা করেছে তার কথাবোৰ আপুনি পাহৰি গলি? অঞ্জলি তহঁতি ভবাৰ দৰে ইমান অকৰা বা মূৰ্খ ছোৱালী নহয়। সাগৰ আৰু অঞ্জলিৰ মাজত আপত্তি কৰিব লগা কি কথা থাকিব পাৰে? তেনেকৈ ভবাটোও পাপ। তই যদি নিজৰ স্বামীক সন্মান নকৰ তেন্তে তেওঁৰ তোৰ প্ৰতি মৰম কত থাকিব? মৰম মৰম কি বস্তু সি বুজি পাই জানো? তেওঁ বুজি পাই জানো বুলি কওঁ। অঞ্জলি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।